নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই লৈ আহিছোঁ অসম টেটৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰ, বিষয় পৰিৱেশ অধ্যয়ন পাৰ্ট 1। চ' বলক আমি পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ নৱবৰ্ষৰ লগতে আগন্তুক ৰঙালী বিহুৰ হিয়া ভৰা আন্তৰিক শুভেচ্ছা জাচিলোঁ। চ' নাও লেটছ গ' চি দা ভিডিঅ'। আজিৰে আমাৰ প্ৰথম প্ৰশ্নটো হৈছে, নিজৰ আহাৰ নিজে প্ৰস্তুত কৰিব পৰা জীৱক কি বোলে? স্বপক্ষী, পৰপক্ষী, উপভোক্তা, বিয়োজক। চ' আমাৰ আৰু হ'ব, নিজৰ আহাৰ নিজে প্ৰস্তুত কৰিব পৰা জীৱক স্বপক্ষী। পানীৰ যোগেদি বিয়পা এবিধ ৰোগ হৈছে টাইফয়েড, কলেৰা, এজমা, ফাইলেৰিয়া। চ' আমি জানো পানীৰ যোগেদি বিয়পা এবিধ ৰোগ হৈছে কলেৰা। অপশ্যন নম্বৰ হ ইজ দ্য কাৰেক্ট এনচাৰ। নামদফা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? নামদফা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? অসম, অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়। আপোনালোকে নিশ্চয় জানে নামদফা নেশ্যনেল পাৰ্ক অৰুণাচল প্ৰদেশত আছে। মই আপোনালোকৰ সুবিধাৰ্থে এখন পিকচাৰ লগতে দি দিছোঁ। তলত দিয়া কোনবিধ আৱৰ্জনা অধিক মাৰাত্মক? প্লাষ্টিক, গোবৰ, কাগজ, তেজস্ক্ৰিয় পদাৰ্থ। চ' আমাৰ ক্ষুদ্ৰ উত্তৰটো হ'ব, তলত দিয়া আৱৰ্জনাবোৰৰ ভিতৰত তেজস্ক্ৰিয় পদাৰ্থ হৈছে মাৰাত্মক পদাৰ্থ। সোণালী বান্ধৰ এবিধ বিভিন্ন প্ৰজাতি, লুপ্ত প্ৰজাতি, বিৰল প্ৰজাতি, জনপ্ৰিয় প্ৰজাতি। সোণালী বান্ধৰ হৈছে এবিধ বিভিন্ন প্ৰজাতি। অপশ্যন নম্বৰ ক ইজ দ্য কাৰেক্ট এনচাৰ। আপোনালোকে মনত ৰাখিব বন্ধু বান্ধৱীসকল, আপোনালোকলৈ মোৰ এটা অনুৰোধ, আপোনালোকে যদি মোৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে মোৰ এই চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব। আৰু মোক একো নালাগে, জাষ্ট আপোনালোকে মাথো এটা ছাবস্ক্ৰাইবাৰ দিলে হ'ল। আজি আমাৰ নাম্বাৰ 6 কুৱেশ্যনটো হৈছে, কি খাদ্য গৰু ম'হৰ কাৰণে উত্তম? তুঁহগুৰি, কলগছ, শুকান খেৰ, ইউৰিয়া। চ' আপোনালোকে নিশ্চয় জানে গৰু ম'হৰ খাদ্য উত্তম হৈছে শুকান খেৰ। জীৱন ধাৰণৰ মানদণ্ড নিৰ্ণয় কৰাত কিহৰ গুৰুত্ব আটাইতকৈ বেছি? শিক্ষা, বাণিজ্য, উদ্যোগ, স্বাস্থ্যসেৱা। চ' শুদ্ধ উত্তৰটো হ'ব, জীৱন ধাৰণৰ মানদণ্ড নিৰ্ণয় কৰাত শিক্ষাৰ গুৰুত্ব আটাইতকৈ বেছি। অপশ্যন নম্বৰ এ। অসমত পৰিৱেশ সম্বন্ধীয় এটা প্ৰধান সমস্যা হৈছে বানপানী, খাদ্যৰ অভাৱ, প্ৰব্ৰজন, ওপৰৰ আটাইকেইটা। অসমত পৰিৱেশ সম্বন্ধীয় এটা প্ৰধান সমস্যা হৈছে বানপানী। অপশ্যন নম্বৰ এ। পৰিৱেশ সুৰক্ষা আইন কেতিয়া প্ৰৱৰ্তন কৰা হৈছিল? 1980, 1982, 1984, 1986। চ' আমাৰ কাৰেক্ট এনচাৰ হ'ব 1986, অপশ্যন নম্বৰ ডি। চিপকো আন্দোলনৰ লগত জড়িত তলত উল্লেখ কৰা কোনজন ব্যক্তিক 2009 চনৰ পদ্মভূষণ বঁটা প্ৰদান কৰা হৈছিল? গৌৰী দেৱী, সুন্দৰলাল বহুগুণা, অমৃতা দেৱী, চণ্ডী প্ৰসাদ ভাট। চ' আমাৰ ক্ষুদ্ৰটো হ'ব, চিপকো আন্দোলনৰ লগত জড়িত সুন্দৰলাল বহুগুণাক 2009 চনত পদ্মভূষণ বঁটা প্ৰদান কৰা হৈছিল। অপশ্যন নম্বৰ বি। বন্ধু বান্ধৱীসকল, এই আন্দোলন আৰম্ভ হৈছিল 1973 চনত। ইয়াৰ মেইন ৰিজন আছিল যে আমাৰ গছ কটালৈ আৰু তাক বাধা দিব আহে মহিলাসকলে। আশা কৰোঁ আপোনালোকে
বুজি পাইছে। গতিকে আজি একেটাই আছিল পরিবেশ অধ্যয়নের প্রশ্ন আর উত্তর। যদি ভিডিওটি ভাল লাগে তেনহলে মোর চ্যানেলটো প্লিজ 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 সাবস্ক্রাইব করবলৈ নাপাহৰিব। আজিলৈ বিদায় লৈছো ফ্রেন্ডস, পুনৰ আন এটা ভিডিওর সৈতে লগ পোৱাৰ আশাৰে। বাই বাই, টেক কেয়ার এন্ড জয় আই অসম।